Hey guys, welcome to my other vlogs. My dear Khanapara guys, today we are going to see our Today, my appointment is. My dear, I am going to go to the house. Oh, fada. A few moments later, guys, Dibdia te mutchi dishe shikhe mera logaye se appointment dia jagat mane skinner tu dekhai rebo. Dibdia ji phone manak tumi. Pani log dia mohi khailo. Mohi atai kotha kom. Aji Dibdia hack. Ei muta video, ei appointment dia jagat skinner lagi rebo. Ei tu manando no Dibdip. Pithi bhi hokol kohu no Dibdip. Aroi khela bohu to no Dibdip. Ami tiya paroye sukhati lo. Finally, I am in Khanapara Fildt by Golo. Manu, dom Odisha manu. I will travel share the please. I got back my manu. I will go to the last one. Manu, your boy is so good. I'm a paramuni. Let's say two, the number get better. Let's do number get. Guys, I'm going to go to the house. I'm going to go to the house. I'm going to go to the house.
এটা মানুহ 45,000 বুলি এটা খৰচ ভাবছিলোঁ এই 45,000 আৰু কিন্তু এটা এই সংসাৰ ভাবছোঁ 45,000 কিমান খৰচ পাইছে অঁ তাকে আৰু গাৰ্জেনখিনি হৈছে গাৰ্জেনখিনি বাটত বাৰু এনে থিয়ে আছে সোমাব নালাগিব তাতে মানে গাড়ী চাড়ী বা ক'ৰবাত জেগা নাই তাৰপিছত আমি এইফালে দিদ্যা আৰু আমি আৰু হট হ'লোঁ তো এতিয়া আমি খোজকাঢ়ি আছোঁ গাড়ীত যাওঁ আৰু সেইখিনি আগবাঢ়ি এতিয়া আমাৰ এই খোজে হৈছে আৰু এই ৰ'দত চৰকাৰী চাকৰি 2000 years later আমি এটা আমি ভিডিঅ'টো মাৰোঁ আৰু এতিয়া মোলা খুৰা এটা আছে খুৰা এতিয়া বোলে এনেই সোমাইছে মই আমাৰ গাৰ্ডেন হৈছোঁ আপোনাৰ আপুনি মোৰ গাৰ্ডেন মই আপুনি এপইণ্টমেণ্ট লেটাৰ ল'ব মই গাড়ী নোসোমাম ভিতৰত মই তাত পুলিচক নক'বি আৰু পুলিচক ক'লে বেয়া পুলিচক ক'লে বেয়া কথা হ'ব বেয়া কথা হ'লে মই ওলমাই থৈ দিওঁ গাছৰ তলত গাছৰ ওপৰত ধৰা গাডালি সেই ওপৰত আছে গাছ আছে গাছ গতিকে মানে ৰখবি দেই মই এনে চাব আছোঁ মানুহে হাঁহি বিলাই আছে চাব লাগে আছোঁ ঠিকে আছে এতিয়া আহিছোঁ এবাৰ ফিল্ডৰ মানে ভিতৰত সোমাই চাওঁ বাৰু মানে প্ৰথমবাৰ তাৰপিছত আকৌ মানে ওলাম এতিয়া ভিতৰত মানুহ দুনো কিমান সোমাইছে বা কিমান আছে চাই লওঁ আপোনালোকক অলপ দেখাবলৈ চেষ্টা কৰোঁ ব্লগ ভিতৰলৈ ফাইনেলি সোমাই আহিলে আমি ভিতৰত এখন মই চাওঁ এনেকুৱা ৰোড তাতে মানুহ মানে ৰবা হেৰি নাই একদম পেণ্ডেল চেণ্ডেলো নাই পুৰা ৰোড অলপ যাওঁ ক'ৰবাত বহিলো গাছৰ তলত বহি একে চাই আছো আৰু অৱস্থা বেয়া হয় কিমান বেয়া অলপ বাহিৰত ওলাই আহিছোঁ মামা আহিছে চাই লওঁ তাৰপিছত আকৌ ভিতৰত গৈ আছোঁ বাৰু এতিয়া অমিত কোনখনক গ'লা এ ফিউ মোমেণ্টছ লেটাৰ গেটত মানুহ চব বাপৰি তাৰ ভিতৰতো আৰু বহুত মানুহ আছেই বাৰু এনেকৈ যাব পাৰিলে যাব পাৰিলে কিবি আহি বহিছে আমি মানে ৰাস্তাৰ পৰা আহি সোমোৱাতো অলপ টাইম লাগিলে চ' আহি এতিয়া এই ছাটিলিৰ ভিতৰত আছোঁ আৰু হেল্ল' হয় নমস্কাৰ এছ আই চাকৰি এইবাৰ বহুত কষ্ট মই পালোঁ আৰু নেক্সট মানে আপোনাৰ অনুভৱ কেনেকুৱা বহুত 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 বঢ়িয়া বহুত বঢ়িয়া 1,00,000 চৰকাৰক চাকৰি দিলোঁ এয়া ময়ো চৰি ভুলিছোঁ আমাৰ ভুল হৈছে 1,00,000 চৰকাৰক চাকৰি দিলে 1,00,000 নিবনুৱাক নিযুক্তি দিলোঁ তাৰ কাৰণে বহুত ভাল লাগিছে ধন্যবাদ জয় অসম সেয়া মোদীয়েও হাত চাকৰি দিছিলে আকৌ এটা আমি হাত চাপৰি বজাম কাৰ কাৰণে আজি আমি ইয়াত যত থিয় হৈছো বহিছো মোৰ পিতৃ মাতৃৰ আশীৰ্বাদ নাথাকিলে মই কেতিয়াও এই স্থানত আহি উপযুক্ত বুলি ইয়াত আমি বহিব নোৱাৰিলো পিতৃ মাতৃৰ নিৰন্তৰ প্ৰচেষ্টাৰ বাবে আজি আমি এই স্থানত থিয় হৈছো মই সকলোকে নিজৰ নিজৰ পিতৃ মাতৃৰ বাবে চৰকাৰী নৌকৰি দিয়ে আৱাজ এচি চলেগি ক্যা মোদী জি তক দিল্লী আওয়াজ আনি চাইয়ে মেরে সাথ দোনো হাত চাইয়ে আসাম কে সংকল্প কে বিকাশ কে সংকল্প কা মুঠি বিছিয়ে আর প্রচন্ড আওয়াজ সে বলিয়ে ভারত মাতা জি ভারত
ছয়টা বাজিল, ছয়টা বাজিল, আমি ওয়েবসাইট চাও আর ভিডিও ইমানে। বাই বাই।